জামলাই নবযুবক সংঘ পুথিভঁৰালৰ উদ্যোগত অন্যান্য বছৰৰ দৰে এইবেলিও আমি প্ৰাইজ মানে ফুটবল প্ৰতিযোগিতা এখন আয়োজন কৰিছিলোঁ। আজি আমাৰ চূড়ান্ত খেলখন অনুষ্ঠিত হ'ল। খেলখন অনুষ্ঠিত হ'ল জামলাই মধুসোলমাৰী ফুটবল দল বনাম মাছলাম ফুটবল দলৰ মাজত। গতিকে আমাৰ এই খেলখনত মধুসোলমাৰী ফুটবল দলে জয়লাভ কৰিলে আৰু আমাৰ এই খেলখনে আমাৰ যি ঐক্য সংহতি ভাতৃত্ববোধ একতা সেয়া অটুট ৰাখে। সেইকাৰণে আমি প্ৰতি বছৰে জামলাই নবযুৱক সংঘ পুথিভঁৰালৰ উদ্যোগত এনেকে খেল পাতি আছো। এইবেলি কিমানটা টিমে যোগদান কৰিছিল? এইবেলি আমাৰ ফুটবল টিম 16টা হৈছিল, তাৰে ভিতৰতে আমাৰ খেলখন অনুষ্ঠিত হৈ আছিল। কেৱল সকলো টিম ইয়াৰে স্থানীয় নে অলপ? নহয়, পূব গোৱালপাৰা প্ৰায় আৰু পশ্চিম কামৰূপৰ বিভিন্ন টিম আছিল। গতিকে আমাৰ স্থানীয় টিম, আমি প্ৰথম আমি খেলখন স্থানীয় টিমৰ হোৱাৰ বুলি আশাৰে পাতিছিলোঁ, কিন্তু আমাৰ স্থানীয় টিমৰ বাহিৰে আৰু পশ্চিম পূব কামৰূপ পূব গোৱালপাৰা আৰু পশ্চিম কামৰূপৰ বিভিন্ন টিমে আমাৰ লগত যোগদান কৰি ফুটবলখন খেল ৰাইজক উৎসাহিত কৰিছে। দাদা, প্ৰথম পুৰস্কাৰ লাভ কৰি আজিৰ ফুটবল খেলত কেনেকুৱা অনুভৱ? প্ৰথম পুৰস্কাৰ লাভ কৰি আমাৰ বহুতে আনন্দময় হৈছোঁ। তাৰপিছত আমাৰ যিটো কেপ্টেইন আছিলে, কেপ্টেইনক ধন্যবাদ জনাইছোঁ, আমাৰ মতলেব আলিক। তাৰপিছত আমাৰ বহুত কষ্ট কৰি যিখিনি প্লেয়াৰ আমাৰ খেল খেলিছে সেই খেলুৱৈসকলকো মই ধন্যবাদ জনাইছোঁ। আৰু আগন্তুক দিনত যাতে আমাৰ খেলুৱৈসকলে ভালভাৱে খেলে তাৰ বাবে মই আশা ৰাখিছোঁ।